মানুহে ভাবে নাচিছেহে বা অভিনয়হে কৰিছে কিন্তু সেইটোৰ কাৰণে কিবা এটা মানুহবিলাকে তাত আকৌ মোক কিছুমানে গালি পাৰিলে অসমীয়াই পাহৰিলি নেকি ত' সেই তেনেকুৱা ক্ষেত্ৰত মানুহ বিলাকে অলপমান পুতুক যেতিয়া মই কাম কৰি আছিলো মই তেতিয়া বহুত ক্ষীণ আছিলো তেতিয়া মোক মানুহে লগ পালে কয় ইমান ক্ষীণ ইমান ক্ষীণাইছা কিবা বেমাৰ হৈছে নেকি মেখেলা চাদৰযোৰ পিন্ধি নেনাছিলি কিয় সেই গানটোত মই কেনেকে মেখেলা চাদৰযোৰ পিন্ধি নাছিলো মেখেলা চাদৰ পিন্ধি নাচিম মই বিহু নাচিম যে বহুত বছৰ পিছত এনেকুৱা এটা পডকাষ্টত আহিছোঁ আৰু মনত যিখিনি আছে আজি সেইখিনি ওলাই গৈছে একচুৱেলি মই আপোনাৰ বহুত কেইটামান ইণ্টাৰভিউ মানে মাৰি চাইছিলোঁ আপুনি মানে ইণ্টাৰভিউ নিদিয়ে ন ইমান নাই ন দুই এটা মানে পালোঁ নহয় বহুত বছৰ আগৰ হয় সেইবোৰ মই আহিলে ইণ্টাৰভিউ দিয়া নহয় তেনেকৈ পাইছোঁ মানে তোমাৰ শ্ব' আজি চাগে মই বহুত বছৰৰ পিছত কৰি আছো আগতে সেই চেনেলবিলাক যে আছিলে ডিভাই থ্ৰী ছিক্স ফাইভ প্ৰাগ বহুতে সুধে ইনষ্টাগ্ৰামত আপুনি কেতিয়া আহি

আচ্ছা কৰিলা গমেই নাপাওঁ মই তেনেকৈ মেইনটেইন একচুৱেলি কৰা নহয় কিন্তু সেয়া আৰু মই সদায় নাচি থাকোঁ এভৰি ডে' মোৰ ডান্স মোৰ ৰুটিনটো আছেই মই এভৰি ডে' মোৰ নচা হয় হয়তো সেইটো কাৰণে হ'ব পাৰে আৰু খোৱা লোৱাবিলাক মোৰ ইমান তেনেকুৱা নহয় মই ইমান ফাষ্ট ফুড নাখাওঁ মই ঘৰত যি বনে তেনেকুৱা ধৰণৰ খাওঁ আৰু খুব কম এমাউণ্টত খাওঁ বুজি পাইছোঁ তেনেকৈ আৰু পানীও খাই থাকো ফ্ৰুটছ আৰু ফ্ৰুটছ মোৰ খুব ফেভৰেট হয় মই পাপায়ে খাই খুব ভাল পাওঁ মই ফ্ৰুটছ খাওঁ হয়তো সেইটো হ'ব পাৰে কিন্তু মই এনেকে মেইনটেইন কৰা নহয় আগতে জিম কৰিছিলোঁ এতিয়াতো মোৰ জিম কৰাও কমিছে বা আগতে মই ফাইভ কিলোমিটাৰছ দৌৰিছিলো এতিয়া দৌৰা আৰু জিম কৰাটো অকণমান কমিছে কাৰণ কিয় মোৰ আঁঠুত বিষ এটা হৈছে সেইটো একচুৱেলি ডান্সাৰ্ছ য়াং ডান্সাৰ্ছ আৰু এথলিটবিলাকৰ হয় এইটো মানে বিষ এটা হয় সেইটো কাৰণে মোক ডক্তৰে একচুৱেলি ৰানিং দেন ডান্স কৰিবলৈ মানা কৰিছে আৰু সেইটো কাৰণে আজিকালি ইমান মই দৌৰা নকৰোঁ ইনফেক্ট মোক নাচিবলৈতো মানাই কৰিছে কিন্তু ডান্সটোতো মই কেতিয়াও এৰিব নোৱাৰোঁ সেইকাৰণে মই অকণমান এক্সাৰচাইজ আৰু ৰানিং এইবোৰ কমাইছোঁ ফাষ্ট ৱৰ্ক কৰোঁ কিন্তু অলপ কমাইছোঁ আগতকৈ বাকী বৰ্তমান এতিয়া ক'ত কেনেকৈ বিজি হৈ আছে বৰ্তমান গুৱাহাটীলৈ আহিছোঁ আঠ তাৰিখ হৈ যাম বেংগলোৰ আছাম এছ'চিয়েচন বৰ্চ বৰচনছ প্ৰডাকশ্যন ইন এছ'চিয়েচন উইথ বেণ্ড অফ ব্ৰহ্মপুত্ৰ বেণ্ড ছৰি তেওঁলোকে মিলি পেলাই মহাৰাস আয়োজন কৰিছে আৰু সেই ৰাসত মই ৰাধাৰ চৰিত্ৰত অভিনয় কৰিম ভাল লাগিব আৰু তেওঁলোকে প্ৰথমবাৰৰ বাবে কৰি আছে আৰু এই ষ্টেপটো লোৱাৰ কাৰণে কি হয় যিখিনি মানুহ বাহিৰত থাকে অসম এৰি থাকে অসমক বহুত মিছ কৰে ধৰা বিহু হওক বা আমাৰ উৰুকা বিহু গোটেইখিনি মিছ কৰে এতিয়া তাত এনেকৈ যেতিয়া এছ'চিয়েচনে পাতে আমাৰ যিখিনি উঠি অহা ল'ৰা ছোৱালী তেওঁলোকেও এটা সুযোগ পায় যে আচলতে ৰাসত কেনেকুৱা হয় কেনেকৈ কৰিব লাগে আৰু তেওঁলোকৰ ইণ্টাৰেষ্ট বাঢ়ে এটলিষ্ট অসমৰ বিষয়টো অলপমান জানিব কাৰণ তাততোতো স্কুলতটোতো অসমীয়া নচলে চ' সেই সেইটো কাৰণে মই সদায় ক'ম যে খুব ভাল ষ্টেপ লয় কেইদিনমান আগতে গুৰগাঁও আছাম এছ'চিয়েচন তেওঁলোকেও মানে ৰাস কৰিছিলে আৰু খুব ধুনীয়া ৰাস হৈছিলে লাইটিং খুব ধুনীয়া হৈছিলে আৰু প্ৰতিজন কেৰেক্টাৰে যিনে অভিনয় কৰিছে খুব ধুনীয়া অভিনয় হৈছে আৰু ল'ৰা ছোৱালীখিনিয়ে সত্ৰীয়া নাচিছে তেওঁলোকে সত্ৰীয়া বিষয়ে ইমান জনা নাছিলে তাত সত্ৰীয়া নাচিছে আৰু খুব ধুনীয়া পাৰফৰ্মেঞ্চ হৈছে আৰু এভৰি ইয়েৰ যদি এনেকৈ কৰি থাকে যেনেকৈ আমি আপাৰছামৰ ফালে যেতিয়া যাওঁ ৰাসত যিখিনি অডিয়েঞ্চ থাকে সকলোৰে প্ৰতিটো ডাইলগ মনত থাকে এতিয়া ইয়াতো তেনেকুৱা হৈ যাব বেংগল'ৰ হওক বা গুৰগাঁও হওক যদি এনেকৈ পাতে অ ভাল হ'ব মই খুব ইণ্টাৰেষ্টেড মোৰ খুব ভাল লাগিছে আৰু মোৰ লগত অৰুণ হাজৰিকা দা যাব দেন নিশিতা বা যাব চামন্তিকা যাব আমি সকলো একেলগে যাম ভাল লাগিব অ' তেনেকে ভাল লাগে ন মই এতিয়া ধৰি লওক আপোনালোকৰ ৰিলচবিলাক চাই থাকো সেই পুৰণা যিখিনি মানুহ আকৌ লগ পালে এটা বেলেগ এটা আমেজ ন অঁ বহুত দিনৰ পিছত যেতিয়া মই লগ পাওঁ খুব ভাল লাগে এতিয়া পৰহি আমাৰ ঘৰত গোটেইখিনি আহিছিলে লগ পালোঁ বহুত ফূৰ্তি কৰিছোঁ বহুত বছৰ আগতে আমি ডান্স কম্পিটিশ্যন কৰিছিলোঁ সেই ডান্সবোৰ আমি আকৌ নাচিছোঁ মই এতিয়া ৰীলত দিয়া নাই দিম একেদিনতে মোক কৈয়ে আছে চামন্তিকাই যে তই ৰিলটো দিয়াই নাই মই যে দি আছোঁ ৰ আমি খুব নাচিছিলোঁ আগতে সেই ডান্সৰ ভিডিঅ' এটা বনাইছিলোঁ সেইটো আকৌ আপলোড কৰিম এতিয়া পাৰ্টি কিন্তু আপুনি খুব কৰি থাকে মই মানে ইয়ালৈ আহিলে তেওঁলোকৰ লগত পূৰা পাৰ্টি কৰি থাকিব পাৰি আৰু ষ্টেটাছ পূৰা দি থাকে দেখি থাকোঁ মানে ইয়ালৈ আহিলে মানে মোৰ তালৈ নাহ নেকি মোৰ তালৈ নাহ নেকি মোৰ এইবোৰ কৰি থাকোঁতে মোৰ ঘৰত সময় দিয়া নহয় আৰু মোৰ মা খুব খং কৰে তই আহিলে মানে ঘৰত সময়ে নিদিয় খালি ঘূৰি ফুৰ সেইকাৰণে এতিয়া মই নতুন লাষ্ট ইয়েৰ পৰা মই এটা নতুন প্লেন কৰিছোঁ মই যেতিয়া আহোঁ আমি ফুৰিবলৈ নাযাওঁ মাতি আনো অলপো টাইম স্পেণ্ড কৰা হ'ল মোৰ মাৰ লগতো টাইম স্পেণ্ড কৰা হ'ল এতিয়া মোৰ এইটো নতুন মানে বুদ্ধি এটা যে আপোনাৰ ইণ্টাৰভিউ ইমান খুচৰি আছিলোঁ ইমান হিষ্ট্ৰিখিনি পোৱা নাছিলো ত' আপুনি কালচাৰ লাইনত মানে কেনেকৈ আপোনাৰ জাৰ্ণিটো মই জানিব বিচাৰোঁ আপোনাক মানে সুধিছোঁ আৰু নাচৰ ক্ষেত্ৰত কওঁনে তোমাক অভিনয় তাৰপিছত ত' অভিনয় নাইণ্টি নাইন চনত মই মোৰ ফাৰ্ষ্ট ভিডিঅ' আছিলে জিনী মহলীয়া বা কোৰিঅ'গ্ৰাফাৰ তেওঁৰ এটা ভিডিঅ'ত মই অভিনয় কৰিছিলোঁ আৰু গানটো আছিলে নতুন শতিকা আহিলে আৰু সেইটো দুই হাজাৰ চনত মানে থাৰ্টি ফাৰ্ষ্ট নাইটত ৰিলিজ হৈছিলে সেই যে ভিডিঅ'টো কৰিলোঁ জীৱনৰ মোৰ প্ৰথম শ্বুট তাৰপিছত মোৰ বহুত মোৰ সদায় এটা সপোন আছিলে মে মাধুৰী দীক্ষিত বান্না চিউ বা সৰুৰে পৰা এটাই সপোন আছিলে মোৰ অভিনেত্ৰী হোৱা সপোন আছিলে আৰু মই ভাবিছিলোঁ যে অভিনেত্ৰী হোৱাটোতো চাগে ইমান ইজি নহয় হয় আৰু মই নাচ যিহেতু সৰুৰে পৰাই ভাল পাওঁ মই ভাবিছিলোঁ যে নাচৰ নাচিয়ে পেলাই চাগে মই কেতিয়াবা অভিনয় কৰিম ছ' মোৰ এইটো মাইণ্ডত আছিলেই সৰুৰে পৰাই আছিলে দেন মই প্ৰথম টু থাউজেণ্ড টুত পংকজ দাস বুলি তেওঁলোকৰ এটা লাফিং ট্ৰেইন গ্ৰুপ এটা আছিলে বহুত বছৰ আগত প্ৰণৱ দা পংকজ দাস তেওঁলোকে একেলগে লাফিং ট্ৰেইণ্ড কমেডি কৰিছিলে তেওঁলোকে চ' সেইখিনি সময়ত চি ডি খুব চলিছিলে আৰু তেওঁলোক মানে মোৰ ঘৰলৈ আহিলে টু থাউজেণ্ড টুত আহি পেলাই মোক ক'লে টানভিয়ে আমি এখন চি ডি কৰি আছোঁ তুমি অভিনয় কৰিব লাগিব আৰু মই তেতিয়া অভিনয় মই নাজানো মই নকৰোঁ আৰু মই এনেকুৱা হয় যে মই যদি কিবা এটা নাজানো নহয় মই কৰিবলৈ মোৰ সেই সাহসটো নাথাকে মানে মোৰ এনেকুৱা হয় যে আই শ্বুড লাৰ্ণ ডেট তাৰপিছত মই কৰিম তাৰপাছত তেওঁলোকে কৈছে এই অভিনয় ইমান টান বস্তু নহয় নহয় তোমাৰ এক্টিংটোহে তুমি কেনেকৈ কৰিব লাগে তুমি এক্সপ্ৰেচনছবিলাক বুজিব লাগিব তুমি নাচৰ ছোৱালী তুমি পাৰিবা তেতিয়া ভাবিলোঁ আচ্ছা এনেকুৱা নেকি লেটমি ট্ৰাই দেন প্ৰথম মই কৰিছিলোঁ বিহৰ গুটি নামৰ এখন ভি চি ডি তাত মই অভিনয় কৰিছিলোঁ কমেডী আছিলে তাত মই অভিনয় কৰিছিলোঁ আৰু সেই যে অভিনয় কৰিলোঁ মোৰ দেউতাৰ চৰিত্ৰত অভিনয় কৰিছিলে অতুল পাচনী অংকেল সেই তেনেকৈ যে চিনিয়ৰ এক্টৰবিলাক লগ পাওঁ তেওঁলোকে কেনেকৈ অভিনয় কৰে মই খুব ষ্টাডি কৰোঁ মই খুব চাওঁ এণ্ড দেন মই লাহে লাহে গম পালোঁ আচ্ছা এনেকৈ মানে অভিনয় কৰে তাত বাৰু মোৰ ইমান এটা ভাল হোৱা নাছিলে কিন্তু ফ্ৰম ডেট টাইম অ'নলি তেনেকৈ মই আৰু কাম পোৱা ষ্টাৰ্ট হৈ গ'ল মানে মোৰ মানে অভিনয়ৰ দেন আৰু কিবা কিবি চিডি কৰিছোঁ তাৰে মাজত দেন টু থাউজেণ্ড ফাইভত মই হিৰ' কৰিলোঁ যিখন বহুত বেছি হিট হৈছিলে এক ছৰি এক ছোৰা গানটো আছিলে মানস ৰমিনৰ দেন তাত মই অভিনয় কৰিলোঁ বহুত বেছি হিট হৈছিলে তাৰপিছত আৰু মই অভিনয় কৰি গৈ আছিলোঁ নাই নাই সেইখিনি বহুত ব্যস্ত হৈ আছিলোঁ চি ডিৰ কামত মানে অভিনয়ৰ কামত বহুত চি ডি কৰিলোঁ মৰমজান এন নয়ন জুৰি মুনা আহমেদৰ লগত কাম কৰিলোঁ

আমাৰ যোনবাই এটা গোষ্ঠী আৰম্ভ হ'ল মই আছিলোঁ সীমান্ত শেখৰ নয়ন নীলিম আমি সকলোৱে এনেকৈ মানে প্ৰগ্ৰেম কৰোঁ বহুত মানে জেগাত গৈ পেলাই থিয়েটাৰ কাইণ্ড অফ বুলি ক'ব পাৰি আমি খালি মানে নৃত্য কৰোঁ আৰু অভিনয় নাছিলে তাতে চ' আমি এনেকৈ মানে ট্ৰেভেল কৰি কৰি শ্ব'জ কৰিছিলোঁ আৰু তেতিয়া সেই যিবিলাক আমি কৰিছিলোঁ তেনেকৈ আছে নাই মানে কি এই গানটো মানে মানুহ যে সদায় কয় এই গানটো শ্বুট কৰিম শ্বুট কৰিম তাৰপাছত মান এই গানটো ইমানেই মই ভাল পাওঁ আগৰ পৰাই ভাল পাওঁ এই গানটো মানে তাৰপাছত মঞ্চত মানে কৰা হ'ল আৰু সেইটোৱে ওৱান এণ্ড অ'নলি শ্বুট আৰু বেলেগ নাই আৰু সেই গানটো তেনেকেই মানে পিকচাৰাইজেশ্যন হৈছিলে আৰু সেই গানটো এতিয়াও এতিয়াও মোক মানুহে কয় যে কেতিয়াবা যদি বিহু অনুষ্ঠানত যাওঁ কয় আচিনায়ংটো নাচিব এতিয়াও মই মোৰ ট্ৰেক লিষ্টত আচিনায়েংটো থাকেই সঁচাকৈ মানে কিছুমান গান এনেকুৱা আছে ধৰি লওক আপুনি শুনি থাকিব কেতিয়াবা এটা পইণ্টত আমনি লাগে কিন্তু এই গানটো কিন্তু কেতিয়াও আমনি নালাগে এভৰি ইয়েৰ উৰুকা সময়ত পৰ্বতৰ ঢেক ঢেকীয়া লাগিবই সেই গানটোৰ নিচিনা এতিয়ালৈকে মানে আৰু নাই হোৱাই পৰ্বতৰ ঢেক ঢেকীয়া আছিল এইবোৰ বহুত আগৰ জানমনিৰ গানবোৰ বহুত ধুনীয়া সেইবিলাক দিন চাগে বহুত মানে আপোনালোকৰ কাৰণে মানে মেমৰি বহুত ভাল আছিলে ন আপুনি চাগে সেইখিনি সময়ত সেইখিনি সময়ত আমি ইমান কষ্ট কৰিছোঁ আজিকালি মই নাজানো কেনেকুৱা হৈ আছে কাৰণ বৰ্তমান মই ইমান এটা কৰি থকা নাই সেইখিনি সময়ত ইমান কষ্ট কৰিছিলোঁ মই তোমাক বুজাব নোৱাৰোঁ আৰু কিন্তু সেইটোত ইমান হেপিনেছ আছিলে ইমান আমি মানে ফূৰ্তি কৰি কাম কৰিছিলোঁ মোৰ এতিয়াও মনত আছে যিদিনাখন যোনবাই শ্বুটিং আছিলে তাৰ আগদিনাখন মই গোৱালপাৰাত শ্বুটিং কৰি আছিলোঁ আৰু গোৱালপাৰাৰ পৰা শিৱসাগৰ যাব লাগে ত' গোৱালপাৰাৰ পৰা মই ৰাতিয়ে গোৱালপাৰা নহয় চৰি বঙাইগাঁৱত শ্বুটিং কৰি আছিলোঁ বঙাইগাঁৱৰ পৰা মই ৰাতিয়ে গাড়ী লৈ গুৱাহাটী আহিলোঁ গোটেই ৰাতি মই শোৱা নাই দিনটো মই মানে বঙাইগাঁৱত শ্বুটিং কৰিছোঁ আৰু ৰাতি মই ট্ৰেভেল কৰিছোঁ নহয় আছিলে মোৰ লগত মানুহ অকলে অহা নাই মোৰ লগত এজন ভাইটি এজন গৈছিলে তেতিয়া মোৰ এচিষ্টেণ্ট হিচাপে তাৰপিছত তাৰ পৰা আহিলোঁ গুৱাহাটী আহি পালোঁ গুৱাহাটীৰ পৰা আৰ্লি মৰ্ণিং মই বাছত উঠি পেলাই শিৱসাগৰ পালোঁ শিৱসাগৰ তিনিটামান বজাত পালোঁ নেকি ৰেষ্টে লোৱা নাই মেকআপ চেকআপ কৰি ৰেডি আৰু গান আছে ৰাতিলৈ শ্বুট ৰাতি আঠটামান বজাত শ্বুটিং বুলি কৈছে এইটো মানে আৰম্ভ হওঁতে হওঁতে এঘাৰটা বাজিলে সেই যে শ্বুটিং কৰিছোঁ যে ৰাতিপুৱা নটা বজালৈকে শ্বুটিং কৰিছোঁ আৰু আগতে ভোক লাগিলেও মানে কি কৰো ইন বিট ব্ৰেকটো তেনেকে নলওঁ ধৰা দালি অকণ খাই দিলোঁ বা কিবা চব্জি অকণ খাই দিলো এনেকে আমি গোটেই ৰাতি মানে শ্বুট কৰোবা ৰাতিপুৱা নটামান বজালৈকে আৰু সেইটো মানে আটাইতকৈ লংগেষ্ট আৰু তাৰপিছত শুইছোঁ কিমান কষ্ট সেই আগদিনাখনৰ পৰাই ভাবা ইমান এনাৰ্জি কেনেকৈ আহিছিলে অঁ তেতিয়া কাম কামটোতো ভালেই পাওঁ নিজৰ কামটোতো গোটেইখিনিয়ে হয় তেতিয়া আমি বহুত সেইটোৱে ক'লোঁ তেতিয়া আমি বহুত কষ্ট কৰি কাম কৰিছিলোঁ এতিয়া মোৰ মনত আছে কিছুমান গানত হেৰি আমি যে নাচি থাকোঁ যে পথাৰৰ চথাৰে মানুহে পুতুককৈ কিবা এটা লিখি দিয়ে হয় নে নহয় পথাৰে চথাৰে নাচি থকা খালী ভৰি কিমান দুখ পায় মোৰ এবাৰ কিবা এটা গানৰ শ্বুটিং কৰিছো মোৰ ভৰি তলুৱা একদম ৰঙা ৰঙা হৈ গৈছিলে ইমান দুখ পাইছোঁ শিলত একদম ইমান ৰ'দত সেই তেনেকুৱা বহুত কষ্ট কৰি কাম কৰা হয় আচলতে যাতে মানুহে চাই ভাল পায় এনজয় কৰে সেইটো কাৰণে আমি বহুত কষ্ট কৰোঁ সেইটো মানে ওপৰে ওপৰে যিকোনো এটা কথা ক'ব নালাগে মানুহে ভাবে নাচিছেহে বা অভিনয়হে কৰিছে কিন্তু সেইটো কাৰণে আমি কিমান কষ্ট কৰো আমাৰো হোমৱৰ্ক থাকে হয় মানুহে যেনেকে অফিচ যাবলৈ ৰাতিপুৱাই যায় আহে ইভিনিং তেওঁলোকৰো কষ্ট থাকে মেণ্টেলিও ধৰা ষ্ট্ৰেছ থাকে আমাৰ ফিজিকেলিও বহুত থাকে মেণ্টেলিও থাকে কেনেকৈ পিন্ধিম কেনেকৈ কৰিম নাচিম কেনেকৈ মানে ইমান লোকেশ্যনবোৰত মানে যাব লাগে ইমান ৰ'দত শ্বুট কৰিব লাগে আমি জুলাই মাহৰ সেই গৰমতো আমি শ্বুটিং কৰোঁ ঠাণ্ডাৰ দিনতোতো আমি চুৱেটাৰ খুলি শ্বুট কৰিব লাগে একদম ৰাতিও যদি কেতিয়াবা শ্বুট থাকে ছ' ইটছ লাইক ডেট প্ৰেচাৰটোতো থাকেই চব কামতে থাকে বাট আমি এডজাষ্ট কৰি লওঁ আৰু জানোৱেই মানে কষ্টটোতো হবই প্ৰেছাৰটোতো থাকিবই আমি এডজাষ্ট কৰি লওঁ তেনেকে কাম কৰিছিলো এতিয়া ধৰি লওক ফিল্ম লাইনৰ মানুহখিনিক কিছু মানে দিয়ে মই চবৰে কথা কোৱা নাই অলপ এটা দৃষ্টিভংগী মানে তেওঁলোকৰ পাৰ্চপেক্টিভটো বেলেগ হয় অকণমান বুজি পাইছো ন মই কোনটো কথা ক'ব খুজিছোঁ কিয় মানে তেনেকৈ লয় তেওঁলোকে আই ৰিয়েলি ডণ্ট আণ্ডাৰষ্টেণ্ড মানে কিয় তেনেকুৱা দৃষ্টিৰে চায় মানে অভিনয়হে কৰে অঁ অভিনয়ে কৰোঁ হয় অভিনয় কৰোঁ শিল্পী হয় আৰ্টিষ্ট হয় এভৰি ওৱান ইজ নট আৰ্টিষ্ট আৰ্টিষ্ট হৈছোঁ ভগৱানৰ আশীৰ্বাদত কিবা এটা হৈছোঁ হয় নহয় সেই আৰ্টিষ্টক সেই সন্মান আৰু মানে সেইখিনি বস্তু এটলিষ্ট বিচাৰোঁ আমিনো কি বিচাৰোঁ মানুহৰ কাৰণে আমি আজি ইয়াত আছোঁ মানুহৰ পৰা সেই মৰম আৰু ৰেচপেক্টটো যদি পাওঁ আমাক আৰু একোৱেই নালাগে কিমান বছৰ হ'ল কেতিয়াবা হয়তো আমি কিমান অনুষ্ঠানত কেতিয়াবা আমি পইচাও নাপাওঁ কিন্তু মানে আমিতো অফিচলৈ নাযাওঁ আমাৰটোতো পে'ইড চেলাৰী নহয় ডেট এভৰি মান্থ উই উইল গেট ডেট চেলাৰী আমি এটা মাননী যি পাওঁ সেই আৰু এটা মাহত কেইটা কাম থাকিব পাৰে এজন আৰ্টিষ্টৰ হয় নাই বিশেষকৈ অসমত অসমত মানে সেই কিমান বছৰ হ'ল আজি নাইণ্টি নাইনৰ পৰা কিমান বছৰ হ'ল এতিয়া ক'ভিডৰ পিছৰ পৰা বাৰু মই বৰ এটা টাইম দিবলৈ পাৰ নাই কিন্তু সেয়াই আৰু মানুহে যদি সেই ৰেচপেক্টটো যদি দিয়ে যে এইগৰাকী অভিনেত্ৰী হয় কিন্তু তেওঁৰ পিছ মানে তেওঁ কিমান কষ্ট কৰি আজি সেই অভিনেত্ৰী হৈছে তেওঁ কিমান কষ্ট কৰিব লাগে এটা কাম কৰিব লাগে সেইখিনি যদি অকণমান বুজি পায় তেতিয়াহ'লে অলপমান মানে ভাল লাগিলেহেঁতেন সেই ৰেচপেক্টটো মানে আহিলেহেঁতেন নিজেই কিন্তু বহুতে এনেকুৱা কৰে মই বস্তুটো মন কৰিছে ইনফেক্ট ডান্সাৰ যোগে ডান্সাৰহে কিন্তু ডান্সাৰ ডান্সাৰ ডান্স এনেই হোৱা নাই ন ডান্সাৰে সেইখিনি সময় দিছে সময় দিয়াৰ কাৰণে আজি ডান্সাৰ হৈছে তেওঁটোতো শিকিছে এটা ট্ৰেইনিং লৈছে আমিতো ফ্ৰীতে না শিকা নাই আমি যিখিনি না শিকিছোঁ মোৰ গুৰুজীৰ পৰা শিকিছোঁ বা মই তেওঁক যিখিনি দিব লাগে সেইখিনি দিছোঁ যাৰ বাবে মই না শিকিছোঁ একো বস্তু নাথিং ইজ ফ্ৰী হয় নহয় চ' সেই বস্তুটো মানুহে অকণমান বুজিলে ভাল আৰু

কিছুমান কথা আমাৰ পুতুককৈ মানে বেয়া লাগি যায় মইতো বহুত বেছি ইম'শ্যনেল আৰু মোৰ লগত মই জানো বহুত বহুত শিল্পী ইম'চনেলে হয় বহুত কথা কিছুমান হাৰ্ট কৰে আচলতে আমি ধৰা ইমান কষ্ট কৰি কিবা ভিডিঅ' এটা বনাওঁ মানুহে পুতুককৈ কিবা এটা বেয়াকৈ লিখি দিয়ে সেই বস্তুটো বহুত দুখ লাগে হয় আৰু তুমি আজিকালিতো ছ'চিয়েল মিডিয়া হোৱাৰ পৰা কি হৈছে তুমি ভাল বস্তু এটা কৰা ন' কমেণ্টছ কিবা এটা বেয়া উলিয়াবলৈ মানুহবিলাকে চেষ্টা কৰি থাকে এণ্ড বেয়াকৈ লিখিবলৈ চেষ্টা কৰি থাকে সেই বস্তুটোৰ পৰা হাৰ্ট হয় আমাকো আমাৰো দুখ লাগে তো মানুহে মই আগতেও মই কৈছিলোঁ যে ছ'চিয়েল মিডিয়াত মানুহে ভালকৈ ইউজ কৰিব লাগে ইদৰ ছ'চিয়েল মিডিয়াৰ পৰা শিকিবলৈ বহুত বস্তু আছে এণ্ড বহুতে এতিয়া ছ'চিয়েল মিডিয়াৰ পৰা আৰ্ণো কৰি আছে হয় নহয় একজেক্টলি তো সেই সেইটো বস্তুটো ইউজ কৰিব জানিব লাগে ইউটিউবত এনেকুৱা বহুত ভিডিঅ'জ আছে যাৰ পৰা আমি লাৰ্ণিং কৰিব পাৰোঁ আমি লাৰ্ণ কৰিব পাৰোঁ বহুত কথা ইনফেক্ট নাচৰো বহুত কথা থাকে যিখিনি আমি শিকিব পাৰোঁ চ' যিসকলে উইডাউট এনি ৰিজন বেয়াকৈ যে লিখে মই মানে তেওঁলোকে তেওঁলোকক অনুৰোধ কৰিবলৈ বিচাৰিছোঁ যে তেওঁলোকে যাতে কেনেকে মানে ছ'চিয়েল মিডিয়া ভালকৈ ইউজ কৰিব পাৰে বা তেওঁলোকেও যাতে আৰ্ণ কৰিব পাৰে সেই মানে বস্তুটো চেষ্টা কৰিবলৈ এতিয়া ধৰি লওক ছ'চিয়েল মিডিয়াৰ পজিটিভ নিগেটিভ দুইটা চাইড আছে আপোনাক মানে চ'চিয়েল মিডিয়াই কেনেকুৱা ক্ষেত্ৰত হেল্প কৰিছে বুলি ভাবে আপুনি ছ'চিয়েল মিডিয়াই মোক বহুত ক্ষেত্ৰত হেল্প কৰিছে কাৰণ মোৰ প্ৰথম মইও ইউটিউবত ইউটিউব ষ্টাৰ্ট কৰিছিলোঁ ইন দ্য ইয়াৰ এইযোৰ আৰু কণ্টিনিউ কৰা নাই বহুত বছৰ আগতে ষ্টাৰ্ট কৰিছিলোঁ আই থিংক টু থাউজেণ্ড ছিক্সটিনত মোৰ কাজিনজনীয়ে কৈছে তুমি কৰা মোৰ ফ্ৰেণ্ড এজনী আছে তাই মোক কয় ইউ কেন আৰ্ণ ফ্ৰম ইউটিউব সেই টু থাউজেণ্ড ছিক্সটিনতে দান মই ভিডিঅ' বনালোঁ এণ্ড মই দেখিছোঁ মানুহৰ ৰেচপন্স বহুত ভাল নমামী ব্ৰহ্মপুত্ৰ তেতিয়া মইতো ইউটিউব কৰা ইউটিউবৰ পৰা ইউ কেন আৰ্ণ তেতিয়া মই বহুতকে কৈছিলোঁ এইটো কথা মোক আকৌ বহুতে কয় এ যোৱা নহয় একো আৰ্ণ মই কৈছিলো নাই নাই কৰা কাৰণ মই ইমান মোৰ সময় মানে মোৰ ঘৰ সংসাৰ এভৰিথিং আই হেভ টু মেনেজ এভ্ৰিথিং সেইবোৰ গোটেই কাম কৰি থাকিবলৈ এতিয়া মানে সময়ে নোপোৱা হৈছো মানে সেই ইয়া একজেক্টলি সেইটো কৰিবলৈ ইনফেক্ট মই ইনষ্টাগ্ৰামতো ভিডিঅ' এটা বনাবলৈ সময় পোৱা নো এতিয়া সময় অলপ কম কম হৈ গৈছে সময় নোপোৱা হৈছোঁ কিন্তু ছ'চিয়েল মিডিয়াই সেইটো ক্ষেত্ৰত বহুত হেল্প কৰিছিলে মানে সেইখিনি সময়ত যেতিয়া মই ষ্টাৰ্ট কৰিছিলোঁ কাৰণ সেইটোৰ পৰা মই আৰ্ণ কৰিছিলোঁ

ট্ৰেভেলৰ ভিডিঅ'জ মই এতিয়া ভাবিছোঁ নতুনকৈ এটা মই চেনেল খুলিম ইউটিউবত য'ত মই অকল ট্ৰেভেল ভিডিঅ'জ দিম আৰু এটা অকল নাচৰ বহুতে মোক লিখে আপুনি নাচৰ ভিডিঅ' দিব আকৌ কিছুমানে লিখে ট্ৰেভেল ভিডিঅ'জ দিব আৰু ইনষ্টাগ্ৰামত ট্ৰেভেল ভিডিঅ'জবোৰ মোৰ বেছি ভিউজ হয় ছ' আই থিংক আই উইল গ' ফৰ ট্ৰেভেল ভিডিঅ'জ যিহেতু মানুহে চাই ভাল পায় বা মোলৈ মেছেজ আহে তেনেকুৱা আৰু মোক মাজতে কিছুমানে লিখিছিলে বিহুৰ বিহুৰ ট্ৰেইনিং দিবৰ কাৰণে মই এটা ভিডিঅ' বনাইছিলোঁ দেই মোক মানে বিহুৰ ট্ৰেইনিংটো অসমত কোৱা নাছিলে বাহিৰৰ কোনোবাই কৈছিলে যে উই ৱান টু লাৰ্ণ বিহু আপুনি ভিডিঅ' দিব পাৰিব নেকি ইউটিউবত এণ্ড মই মোৰ কথাখিনি ইংলিছত কৈছোঁ ডেফিনেটলি কাৰণ মই বিচাৰোঁ মোৰ বিহু নাচটো অকল অসমত নহয় গোটেই ভাৰতত গোটেই ৱৰ্ল্ডত পপুলাৰ হওক তাৰ কাৰণে মোৰ ভাষাটো ইংলিছতে ক'ব লাগিব হয় নে নহয় তেতিয়াহে মানুহে বুজি পাব অসমীয়াত ক'লে অসমৰ মানুহে বুজি পাব মই অসমৰ কাৰণে বনোৱা নাছিলো অ মই মই বিচাৰিছিলো যিসকল বাহিৰত থাকে ইণ্ডিয়াৰ বাহিৰত থাকে বা ইণ্ডিয়াটো দিল্লী চিলিত বহুত মই মাজতে গাৰ্গী কলেজ দেলহী ইউনিভাৰ্চিটিত তাত মই বিহু নাচ শিকাইছিলোঁ আৰু তেওঁলোকে ইমান ভাল পাইছিলে বিহু নাচ শিকি তেওঁলোকে মোক এতিয়াও কণ্টেক্ট কৰে বিহু তেওঁলোকে ক'ৰবাত ক'ৰবাত নাচে বিহু মোক এতিয়াও কণ্টেক্ট কৰে মোৰ পৰা শিকি যায় আৰু সেই বছৰ যে মই গাৰ্গী কলেজত শিকাইছিলোঁ এভৰিৱেৰ তেওঁলোক য'তেই গৈছে ফাৰ্ষ্ট প্ৰাইজ লৈ আহিছে বিহু নাচ হুব মানে বিহু বহুত পপুলাৰ কিন্তু বিহুটো ধুনীয়াকেতো কৰিব লাগিব এতিয়া মই নয়দাত থাকোঁ নয়দাত বহুত কেইখন স্কুলত মই কি দেখিছোঁ তেওঁ তাতে মানে যিখিনি ডান্সৰ টিচাৰ্ছ থাকে তেওঁলোকে বিহুৰ বিষয়ে নাজানে তেওঁলোকক স্কুলৰ পৰা কয় যে ফ'ক ডান্সেছ কৰিব লাগে তেওঁলোকে ইউটিউবৰ পৰা চাই পেলাই নাচ কিছুমান শিকাই দিয়ে सो सभी नाच ना क्या मुद्राओ एने के व्यवहार करि कर देन मोर स्टुडेट जी मेरे स्टुडेन्ट आज स्कूल जाए ना शिके मू पे क्यों मेम पता है हमें तो एसे विहु शिखा तार पास मोर स्टूडेंटे गए पे क्यों कि हमारे डांस टीचर मैम ने हमें ऐसे शिखा विहु ऐसा होता है মই এইটো কাৰণে প্ৰচাৰ কৰিব বিচাৰিছোঁ যাতে টিচাৰ্ছসকলেও অকণমান জানক বস্তুটো বুজক যে একচুৱেলি বিহু নাচটো এনেকুৱা নহয় ইয়াত এনেকুৱা ধৰণৰ মুদ্ৰা বা এনেকুৱা ইউজ নহয় মানে কেনেকৈ কৰিব লাগে শুদ্ধকৈ কৰিলে ভাল সেইটো কাৰণে মই প্ৰচাৰ কৰিবলৈ বহুত চেষ্টা কৰিছোঁ এতিয়া মোৰ নাচৰ স্কুলত মই বিহু ট্ৰেইনিং দিওঁ আৰু বিহুত নন এছ এম ইজসসকলৰ বহুত ইণ্টাৰেষ্ট টু লাৰ্ণ এই আৰু মই মাজতে বহুত শ্ব'জ কৰিছিলোঁ তেতিয়া মই নন এছ এম ইজক বিহু শিকাই লৈ গৈছোঁ আৰু তেওঁলোকে ইমান সুন্দৰ নাচিছে মোৰ হয়তো ইউটিউব বা ইনষ্টাগ্ৰামত দেখিবলৈ পাবা বহুত ধুনীয়া নাচিছে কোনো বিশ্বাসেই কৰিব নোৱাৰে ডেট দেয়াৰ নন এছ এমিজ তেওঁলোকে ভাল পাইছে বহুত ভাল পায় বিকজ অফ দ্য মিউজিক কষ্টিউম আৰু বহুত ভাইব্ৰেণ্ট হয় ন মিউজিকটো শুনিলে আৰু এটা ৰিজনত বহুত ভাল পায় মোৰ ষ্টুডেণ্টছখিনিয়ে কৈ থাকে ইনষ্ট্ৰুমেণ্ট বজাব পাৰে গগনা পুতুলি মানে তেওঁলোকৰ কাৰণে ইটছ আ বিগ থিং কিবা তেওঁলোকে মানে ইনষ্ট্ৰুমেণ্ট বজাইছে মোৰ যোৱা বছৰ ৱৰ্কশ্বপ এটা কৰিছিলোঁ মোৰ ষ্টুডেণ্টখিনি গগনা বজাই ইমান ভাল পাইছে মই অসমৰ পৰা অৰ্ডাৰ কৰি লৈ গৈছোঁ গগনা লৈছে মোৰ পৰা তাত গৈ ইমান ধুনীয়াকৈ তেওঁলোকক শিকাইছে আমাৰ অসমৰ যিখিনি সংস্কৃতি ইংলিছত যে কৈছিলো লিখিছিলে অসমীয়া মই কিয় ইংলিছত মানে কৈছিলো যাতে গোটেই ৱৰ্ল্ডত বুজি পাই আৰু নাচখিনি যাতে শুদ্ধকৈ নাচে ভালকে নাচে অসমীয়াত ক'লেতো বুজি নাপাব নহয় সেইকাৰণে কৈছিলোঁ তাত আকৌ মোক কিছুমানে গালি পাৰিলে তই অসমীয়াই পাহৰিলি নেকি এই তো সেই তেনেকুৱা ক্ষেত্ৰত মানুহবিলাকে অলপমান পুতুককৈ জাজ কৰিব নালাগে বেলেগক জাজ কৰিব নালাগে অলপমান নিজৰ

নিজৰ ভাষাটোতো আটাইতকৈ মাদাৰ টাং ফাৰ্ষ্ট এনিটাইন তুমি হিন্দীও কাৰণ তুমি মিলিব লাগিব ন চবৰে লগতে ইংলিছ তুমি ক'বই লাগিব তুমি নহ'লে কেনেকৈ আগবাঢ়িবা তুমি আজি কিবা যদি তুমি মানে দেখুৱাব আছে তুমি যদি ভাৰতৰ বাহিৰত যাব বিচাৰিছা যাতে তুমি নিজকে কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিবা তুমি যদি ক'বই নাজানা যেনেকে থাইলেণ্ডত ইংলিছ ক'বই নাজানে বাহিৰৰ পৰা মানুহ আহি পেলাই মানুহৰ অসুবিধা নহয় জানো আমাৰ কিমান প্ৰব্লেম হয় তেওঁলোকে বুজিয়ে নাপায় সেইটোৱে

যেতিয়া মই কাম কৰি আছিলোঁ মই তেতিয়া বহুত ক্ষীণ আছিলোঁ তেতিয়া মোক মানুহে লগ পালে কয় ইমান ক্ষীণ ইমান ক্ষীণাই ছাৰ কিবা বেমাৰ হৈছে নেকি দেখিলে কি খবৰ তোমাৰ ভাল কেনেকুৱা চলিছে সেইবোৰ কি হ'ল তোমাৰ গাটো বেয়া হৈছে নেকি কিবা এটা মানে ভাল নালাগে তেনেকৈ কেতিয়াবা হয়তো লগ পালে কি হৈছে কিবা বেমাৰ হৈছে নেকি থাইৰয়ড হৈছে নেকি ইমান শকত হৈছে মোৰ একো নাই থাইৰয়ড মোৰ একো প্ৰব্লেম নাই অঁ হয় মানুহৰ বডি চেঞ্জ হয় এইবাৰ ক্ষীণ আছিলোঁ কেতিয়াবা শকত হ'ব পাৰোঁ আৰু এতিয়া মই মই অলৰেডি মেনচন কৰিছোৱেই যে এতিয়া মই এক্সাৰচাইজ মোৰ ডান্স এতিয়া নাও আঁঠুৰ বিষ মোৰ এতিয়া আঁঠুৰ এটা প্ৰব্লেম হৈ আছে দেই সেইটো মোৰ নাচৰ কাৰণেই হৈছে বাট হু উইল আণ্ডাৰষ্টেণ্ড দিছ পুতুককৈ যে জাজ কৰি দিয়ে ইমান শকত হ'লা ইমান কিবা হ'লা তো এই নিগেটিভ ইম্পেক্ট মানে কাৰোবাক দেখি পেলাই নিগেটিভ কথা যে মানুহে যে কয় যে সেইটো অকণমান মানে প্ৰব্লেম দিয়ে কিন্তু ইটছ অ'কে এতিয়া মই সেইটোও মানে ক্ৰছ কৰি আহিছোঁ এতিয়া সেইটোও মোক মেটাৰ নকৰে মই জানো মই কি হয় এণ্ড আই এম ভেৰি পজিটিভ এবাউট মাইছেল্ফ মই সদায় পজিটিভ কথা ভাবোঁ এণ্ড ইনফেক্ট মই পজিটিভ মানুহৰ লগত থাকোঁ সেইকাৰণে এতিয়া এইবোৰ কথা মোক একো মেটাৰ নকৰে বাট মই এইটো ক'ব বিচাৰিছোঁ যে এনেকৈ মানুহক যাতে এড্ৰেছ নকৰে কেতিয়াও কেতিয়াও যাতে নকয় এইবোৰ বস্তু মানে মোক মাজতে বহুত ইনষ্টাগ্ৰামতো মোক বহুতে লিখে ইমান ধুনীয়া মই কেতিয়াবা নাচৰ ভিডিঅ' দিওঁ তাত তেওঁলোকে কমেণ্ট নকৰিব কিবা এটা আউটফিট এটা পিন্ধিলোঁ কাপোৰৰ ওপৰতে কিবা এটা লিখিব এতিয়া মোক সৰুৰে পৰা মা দেউতাহঁতে শিকাইছে মানে জাগা লৈ কাপোৰ পিন্ধিব লাগে মই এতিয়া নামঘৰত মিনিজ পিন্ধি নাযাওঁ শ্বৰ্টছ পিন্ধি নাযাওঁ সেইখিনি মোৰ চেন্স আছে মই এতিয়া বিদেশত গৈছোঁ ফুৰিব গৈছোঁ ডেফিনেটলি মই তেনেকুৱা তেনেকুৱা ধৰণৰ এটা আউটফিটে পিন্ধিম চ' কথাটো হৈছে তেনেকুৱা মানুহে যে পুতুককৈ মানে কমেণ্ট কৰে বেয়াকৈ যে লিখে বেয়াকৈ লিখাৰ আগত অকণমান ভাবিব লাগে আৰু এবাৰ মোৰ ইউটিউবত মই এটা ভিডিঅ' আছে ছুইমিং পুল এটাৰ পাৰত মই এটা ড্ৰেছ এটা পিন্ধি নাচিছিলো তাত মোক কিমান বেয়া বেয়াকে লিখিছে তই মেখেলা চাদৰযোৰ পিন্ধি নেনাছিলি কিয় সেই গানটোত মই কেনেকৈ মেখেলা চাদৰ মেখেলা চাদৰ পিন্ধি নাচিম মই বিহু নাচিম মই মেখেলা চাদৰটো পিন্ধি মই সেইটো গান নাচিব নোৱাৰো নহয় ত' সেই তেনেকুৱা মানে লিখি লিখে তাৰমানে লিখিলে সেই ইম্পেক্ট এটা মানে মানে মনটো বেয়া লাগে অফক'ৰ্চ মইতো কষ্ট কৰিছোঁ শ্বুটিংটোত মই কষ্ট কৰিছোঁ এইবোৰ মানে বহুত মানে কথা থাকে আৰু গম পাইছোঁ এইবিলাক বহুত মানে কিছুমানে কয় কি ভাবি কয় নাজানো মানে হয়তো তেওঁলোকৰ জীৱনত কিবা চাগে চলি আছে হয়তো আগবাঢ়িব পৰা নাই ফ্ৰাষ্ট্ৰেশ্যন আছে সেইটো কাৰণেও কয় কিছুমানে এনেকৈতো মই ধৰা ইণ্টাৰভিউত অহাই নাই বহুত বছৰ আগতে ডি ৱাই থ্ৰী ছিক্স ফাইভ এইবোৰ চেনেলৰ কাৰণে আহিছিলোঁ আজি বহুত বছৰ পিছত এনেকুৱা এটা পডকাষ্টত আহিছোঁ আৰু মনত যিখিনি আছে আজি সেইখিনি ওলাই গৈছে একচুৱেলি মনত যিখিনি আছে এইখিনি ওলাই গৈ আছে মানে যিখিনি মই ফেচ কৰি আহিছোঁ মই কাম কৰি থকাত বা তাৰ পিছতো যিখিনি মই মানে এতিয়াও মানে ফেচ কৰিছোঁ মই সেইখিনি জাষ্ট কৰিছোঁ কিন্তু এতিয়া মোক ইমানটা মানে মেটাৰ নকৰে

ধৰি লওক কিবা আপোনাৰ ক'বলগীয়া কিবা আছে নেকি তেনেকুৱা নাই তেনেকুৱাতো বিশেষ একো নাই মই অলৰেডি মেনচন কৰিছোঁ মই খুব ব্যস্ত হৈ থাকোঁ নিজৰ কামত মোৰ বেলেগৰ গছেপ কোনে কি কৰিছে কোনে কি কৰা নাই সেইটো মোৰ লুক আউট নহয় বেলেগ ধৰণৰ তেনেকুৱা একো মই ফেচ কৰা নাই মোৰ ইমান মানে হিউজ ফ্ৰেণ্ড চাৰ্কল নাই খুব সৰুকৈ আছে তেনেকুৱা মোক একো মানে প্ৰব্লেম হোৱা নাই যেতিয়া মই কাম কৰি আছিলোঁ শ্বুটিং কৰি আছিলোঁ খুব ধুনীয়াকৈ কাম কৰোঁ শ্ব'জ কৰোঁ মই বহুত হোমৱৰ্ক কৰোঁ আচলতে মোৰ যদি শ্বুটিং থাকে কিবা যদি স্ক্ৰিপ্ট পঢ়িবলৈ দিয়ে মই নিজৰ হোমৱৰ্ক কৰি যাওঁ নাচৰ ক্ষেত্ৰতো মোক যদি কোনোবাই কয় কিবা শ্ব' আছে মই খুব মানে মই ভালকেই যাওঁ সদায় টাইম মেইনটেইন কৰোঁ চ' এইবোৰ বস্তুত মোৰ কেতিয়াও একো অসুবিধা হোৱা নাই আই হেভ নেভাৰ ফেচ এনি প্ৰব্লেম সংসাৰ কেনেকুৱা চলি আছে সংসাৰ খুবেই ভাল চলি আছে সেইটোও মোক ইনষ্টাগ্ৰামত লিখে বহুতে ডেটত যাবা নেকি বা কোনোবাই লিখে তুমি বিয়াখন পাতা আৰু বহুতে নাজানে অলম টেন ইয়াৰ্ছ মই বিয়া হোৱা আৰু বহুতে নাজানে বিকজ আই ডোন্ট লাইক টু শ্বেয়াৰ মাই পাৰ্চনেল লাইফ মই চচিয়েল মিডিয়া মোৰ পাৰ্চনেল লাইফ মই মানে মোৰ হাজবেণ্ড কোন দেন কি কৰি আছো মই সেইবোৰ বস্তু শ্বেয়াৰ কৰি মই ভাল নাপাওঁ একচুৱেলি এনেকুৱা ফিল হয় নে আপোনাৰ মানে ধৰি লওক নকৰো আচলতে মই ভাবো যে চিয়েল মিডিয়াত মানুহে মোক চাব বিচাৰে বা মই এনেকে বুলি ভাবাই দিব জানিবও বিচাৰে মানে মোৰ ফেমিলি কোন কি কথা মই সেই বস্তুটো শ্ব' কৰি মই ভাল নাপাওঁ বাকী আপোনাৰ মানে পৰিয়ালত কোন কোন আছে মোৰ মা আছে মোৰ ভণ্টি মোৰ বা আছে আৰু মোৰ হাজবেণ্ডৰ ফেমিলিত মোৰ মাদাৰ ইন ল ব্ৰাদাৰ ইন ল' ছিষ্টাৰ ইন লোৱা আৰু ফেমিলি অঁ মই মেনেজ কৰোঁ মানে মই ঘৰত আমাৰ আমিতো এতিয়া নয়দাত থাকোঁ আৰু ছিংগাপুৰত মই চবফালে মিলাই থাকোঁ মানে তাৰমানে মই কামৰ ক্ষেত্ৰত আমি ছিংগাপুৰ শ্বিফ্ট হৈছিলোঁ দেন তাতে আছিলোঁ আকৌ তাত যাওঁতে আকৌ যিখিনি মোৰ ক্লাছেছ আছিলে সেইখিনি মই অনলাইন কৰিলোঁ তাৰ পৰা মই অনলাইন ক্লাছেছ কৰি আছিলোঁ কিন্তু মই খুব ধুনীয়া জেগা ছিংগাপুৰত আছোঁ মানুহৰ যাবলৈ মন যায় মই আছো থাকিছিলোঁ কিন্তু কি সৰুৰে পৰা মই কাম কৰি আহিছোঁ সৰুৰে পৰা মই শ্ব'জ কৰি আহিছোঁ মোৰ মানে নিজে নিজৰ হাতেদি মই পইচা চুইছোঁ চ' মোৰ কাম কৰিবলৈ সদায় মন আছিলে দেন মই তাতে মই অনলাইন ক্লাছেছ কৰিছিলোঁ চলিও আছিলে দেন আকৌ কিবা এটা এনেকুৱা হয় ন মানে ইমান নিজৰ মানুহ লগ নাপাওঁ অনলি হাজবেণ্ড এণ্ড মি এণ্ড দেন মই ভাবিলোঁ যে মই ঘূৰি আহোঁ এটলিষ্ট মই মোৰ নিজৰ কামখিনি কৰিব পাৰিম এণ্ড ত্ৰিডিপুৰ কলেজ হোৱা তুমি এটলিষ্ট কামখিনি কৰা দেন মই আহি পেলাই আকৌ নয়দাত আকৌ মানে ৰিষ্টাৰ্ট কৰিলোঁ আকৌ কামখিনি কৰিলোঁ আকৌ ষ্টুডেণ্টছখিনিক লগ পালোঁ আকৌ মানে অসমলৈ আহিলোঁ কাম কৰিলোঁ মানে এনেকৈয়ে মানে মই মেনেজ কৰি থাকোঁ এই অসম এই নয়দা এই ছিংগাপুৰ এনেকৈ এনেকৈ মেনেজ কৰি থাকোঁ কামটো তুমি বুজি পাইছা কেনেকুৱা কষ্ট হয় আগতে যেতিয়া মোৰ কিবা কাম থাকে আগতে এটলিষ্ট মই ছিক্স মান্থমান ইয়াতে আছিলোঁ আফটাৰ মাই মেৰেজ ছমাহমান মই ইয়াতে আছিলোঁ এখন চিৰিয়েল কৰোঁ এণ্ড দেন যাওঁ তুমি বুজি পাইছা মানে ঘৰটোতো মেনেজ কৰিব লাগিব ন কিমান প্ৰব্লেম হয় আকৌ ইয়াৰ পৰা যাওঁ আকৌ সেইখন ঘৰ মেনেজ কৰোঁ আকৌ আহোঁ তাৰপিছত ক'ভিডৰ পিছৰ পৰা ক'ভিডৰ ক'ভিড ষ্টাৰ্ট হ'ল বিছ মাৰ্চৰ পৰা ন সেইখিনি সময়তে হৈ আছিলে সেইখিনি সময়ত মই শ্বুটিং কৰি আছিলোঁ ছবি এখনৰ দাদা তুমি দুষ্ট বৰ কিশোৰ আছিলে সেই ছবিখনৰ শ্বুট কৰি আছিলোঁ আৰু তাৰ লগত খিৰিকী নামৰ এখন চিৰিয়েলৰ শ্বুট কৰি আছিলোঁ ৰেঙনি চেনেলৰ সেই যে চিৰিয়েলখনৰ কাম শেষ হৈ গৈছিলে আৰু চিনেমাখনৰো কাম শেষ হৈ গৈছিলে ওঠৰ মাৰ্চত বিছ তাৰিখৰ পৰাতো ক'ভিড ষ্টাৰ্ট হৈ গ'ল এণ্ড দেন মই গুচি গ'লোঁ নয়দালৈ মই ঘূৰি গ'লোঁ দেলহিলৈ ঘূৰি গ'লোঁ ঘূৰি যোৱাৰ পিছত দুই তিনি মাহ কাম নাই কেনেকুৱা লাগিব পাৰে তুমি ভাবা কাম কৰি থকা মানুহ এজনী যেতিয়া একেবাৰে কাম নাই কাৰণ বাইলে চাকৰি কৰা মানুহৰ কাৰণেতো কাম চলিয়ে আছে অনলাইন আমাৰ কাৰণেতো নাই মঞ্চন নাই কেমেৰা নাই শ্বুট কৰিবলৈ আমি ৰিলে ৰিলেই বনালোঁ কিমান টাইম এণ্ড দেন তেতিয়া মোৰ হাজবেণ্ডে ক'লো আই ডোন টু ষ্টাৰ্ট অনলাইন ক্লাছেছ এণ্ড ষ্ট মই সেই অনলাইন ক্লাছেছ মই যে ষ্টাৰ্ট কৰিলোঁ ইমান ভাল চলি আৰু মোৰ নাচৰ স্কুল মই দুই হাজাৰ বিছ চনৰ ঊনৈছ চনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ ঊনৈছত ইমান টাইম দিব পৰা নাছিলোঁ বিকজ মোৰ ট্ৰেভেল থাকে গুৱাহাটী এণ্ড নয়দা কিন্তু দুই হাজাৰ বিছ চনৰ পৰা মই স্কুলখন যে ষ্টাৰ্ট কৰিলোঁ মোৰ এটা কমিটমেণ্ট হ'ল ল'ৰা ছোৱালীখিনিৰ লগত এণ্ড সেই বস্তুটো এতিয়াও চলি আছে এখন স্কুলৰ পৰা ছখন স্কুল হ'ল ইন নয়দা আৰু আমি বিভিন্ন ধৰণৰ না শিকাওঁ কথক ভৰতনাট্যম চেমি ক্লাছিকেল বিহু হিপ হপ ফিটনেছ ক্লাছেছ এনেকৈ গৈ গৈ চাৰিটা ষ্টুডেণ্ট আছিলে চাৰিটা ষ্টুডেণ্টৰ পৰা এতিয়া থ্ৰী হাণ্ড্ৰেড ক্লাছ আৰু এই বস্তুটো কভিডে ক'ভিডৰ পৰা বহুতৰ বেয়া হ'ল বহুতৰ ভাল হ'ল বাট ক'ভিডৰ পৰা মোৰ এটা বেলেগ এটা ৰাস্তা হ'লো চ' ক'ভিডৰ পৰা বহুতৰ ভাল হ'ল মই বহুত মানুহ হেৰুৱাইছো মোৰ নিজৰ মানে বহুত মানুহ হেৰুৱাইছোঁ মোৰ মামা এণ্ড বহুত এনেকুৱা চিনাকি মানুহ হেৰুৱাইছোঁ কিন্তু সেই কভিডৰ পৰা এটা বেলেগ ৰাস্তা হ'ল মই অভিনয় কৰি আছিলো মই নৃত্যশিল্পী এতিয়াও মই নৃত্যশিল্পী হয় কিন্তু অভিনয়টো অকণমান মানে কমি গৈছে যিহেতু মই ইয়াত আহিব নোৱাৰোঁ বাট এটা নতুন ৰাস্তা ইটছ এ নিউ ৱৰ্ল্ড ফৰ মি এতিয়া এইটো হ'ল আৰু এই গোটেইখিনিত ট্ৰি ডি পে খুব ছাপৰ্ট কৰে মোক আৰু দেন তাৰপিছত মই ছিংগাপুৰ গ'লোঁ ছিংগাপুৰ যোৱাৰ পিছতো সেই অনলাইন ক্লাছটো যে ষ্টাৰ্ট কৰিছিলোঁ সেই অনলাইন ক্লাছটো আকৌ তেতিয়া ষ্টাৰ্ট কৰিলোঁ ছিংগাপুৰ থকা সময়খিনি তাৰপৰা আকৌ আহি পেলাই অফলাইন অনলাইন এনেকৈ মিলাই আছোঁ আৰু মানে ভালকৈ চলি গৈ আছে আৰু অঁ এতিয়া অসমলৈ আহিছোঁ প্ৰাক চিনি এৱৰ্ডচত পাৰফৰ্ম কৰিম তাৰপিছত এখন ছবি আছে মাৰ্চত হয়তো হ'ব শ্বুটিং মোৰ এটা বিশেষ মানে পাৰ্ট আছে সৰুহে সৰু হয় সেই ছবিখনৰ বিষয়ে এতিয়া মই ক'ব নকওঁ বাৰু গম পাবা সেইটো আপকামিং হয় তাত মোৰ সৰুকৈ কেৰেক্টাৰ এটা আছে সেইখনত অভিনয় কৰিম আৰু আপোনাৰ লগত মই এটা কথা শুনি শুনিবলৈ পাহৰি গ'লোঁ আপোনাৰ লগত এনেকুৱা হৈছে নেকি ধৰি লওক যেতিয়া আপুনি আগতে কাম কৰি আছিলে তেতিয়া আপোনাৰ প্ৰজেক্টটো মানে ফাইনেল হৈ গৈছে তাৰপিছত আকৌ কেঞ্চেল হয় আপোনাক আপুনি কৰি দিছে প্ৰজেক্টটো তাৰপিছত পইচা পাতি আপোনাক দিয়া নাই এনেকুৱা হৈছেনে অঁ বহুতবাৰ বহুতে ভোগে মানে এইটো ক্ষেত্ৰত বহুত বাৰ হৈছে আৰু কিয় যে এনেকুৱা কৰে মোৰ বহুত দুখ লাগে বহুত দুখ লাগে মানে ইমান কষ্ট কৰোঁ মোৰ লগত বহুত বাৰ হৈছে এইটো হয়েই আচলতে এতিয়া ইমান এটা হোৱা নাই বাট এইটো হয়েই আগতেতো বহুত ফেচ কৰিছোঁ বহুত এনেকুৱা শ্ব'জ কৰিবলৈ গৈছোঁ তাৰপৰা মানুহ নাই বিহু অনুষ্ঠানত মানুহ নাই পইচা নিদিলে শ্বুটিঙতো আজি দিছো কাইলৈ দিম পৰহিলৈ দিম মানে তাৰিখ পে তাৰিখ তাৰিখ পে তাৰিখ এনেকুৱা নিচিনা হ'ল মানে বহুত হয় এনেকুৱা আচলতে সেই কামটো কৰিব নোৱাৰোঁ সেইটোৱেটো মই কৈ আছো যে আমিতো মানে চেলৰিত নহয় ন আমি এনেকে এভৰি মান্থ গেট পে'মেণ্ট চেলৰি নাপাওঁ এটা কাম কৰা হয় আমাৰ এটলিষ্ট কষ্টৰ কাৰণে কিবা এটা দিব লাগে আৰু অসমত মানে লগতে এটা পাৰ্ট টাইম আৰু কিবা এটা থাকিব লাগে ন তেতিয়াহে ভালকৈ চাগে চলিব পাৰিব ন তেনেকুৱা এতিয়াতো চাগে ভালেই চলি আছে মই শুনিছোঁ এতিয়াতো খুব ধুনীয়াই হৈ আছে আজিকালিতো বহুত কাম হ'ল এণ্ড বহুত ছিষ্টেমেটিক হৈছে বুলি শুনিছোঁ আগতকৈ কিন্তু আগতে অলপ এনেকুৱা আছিলে আজিকালি অভিনয় কৰিও পাৰে মানুহে থাকিবলৈ বহুত আছে তেনেকুৱা অভিনয় কৰিও মানে আছে ভালকৈ আছে তো আই ডোন্ট থিংক আজিকালি প্ৰব্লেম হ'ব এইবিলাক আগৰ সময়ত আছিলে নহয় চাগে এতিয়া এতিয়া মই যিখিনি মানে জানো এতিয়া চাগে ইমান প্ৰব্লেম নহয় আজিকালিতো অলপমান ভাল হৈছে ন আগতকৈ কামো বহুত বাঢ়িছে অসমীয়া ছবি কি ধুনীয়া হৈছে এতিয়া ইমান ধুনীয়া হৈছে কাৰণ আৰু বহুত ভাল হ'ব আৰু বহুত ভাল হ'ব আমাৰ টাইমত সেইখিনি সময়ত ইমান চিনেমা নাছিলে এতিয়াতো বেক টু বেক খুব ভাল ভাল ছবি কিনাম দি মাতিম জানো ৰঘুপতিম মই এইবোৰ চিনেমা চব নয়দাত চাইছোঁ এণ্ড হাউচফুল থেংক ইউ চ' মাছ ফৰ ইনভাইটিং মি ইন ইয়ৰ শ্ব' মোৰো খুব ভাল লাগিলে বহুত বছৰৰ পিছত মই বিয়া হোৱা ষ্ট'ৰি এইটোতে যাব আৰু বৰ্ণালী বাৰ এটা শ্বত আছিলে আৰু তোমাৰ শ্ব'ত যাব এতিয়া হয়তো বহুতে মোক নুসুধিব আৰু ইনষ্টাগ বিয়াখন কেতিয়া পাতিবি চ' মোৰ খুব ভাল লাগিলে মই যিখিনি কৈছোঁ আই হোপ মোক কোনো যাতে বেয়া নাপায় মই যিখিনি কৈছোঁ যে ছ'চিয়েল মিডিয়াত সদায় আমি ভালদৰে ব্যৱহাৰ কৰিব লাগে আৰু তেনেকৈ যাতে সকলোৱে ভালকৈ ব্যৱহাৰ কৰে আৰু নিজৰ কৰ্মক ইন এ পজিটিভ ৱে সকলোৱে যাতে ভালকৈ কৰে থেংক ইউ ছ' মাছ হাঁহ ৱেলকাম আৰু আপোনালোকৰ কেনেকুৱা লাগিছে আজিৰ এপিচডটো কমেণ্ট কৰি জনাব যিসকলে ফেচবুকত চাই আছে ভিডিঅ'টো বহুত শ্বেয়াৰ কৰিব আৰু যিসকল ইউটিউবত চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাষ্টত কৈ দিছোঁ বা বিয়া হৈছে দেই এই কৈ দিছোঁ মই আপোনালোকে বাই